গুড মর্নিং ফ্রেন্ডস, স্বাগতম জানাইছো আপোনালোকক অন্য এটা ভিডিও লৈকে। ৰাতিপুৱা শুই উঠি আহিয়ে মানে ব্ৰাছ কলগেট লৈছো হাতত। প্ৰথমতে মানে প্ৰধান কাম বা দাঁতটো আগতে মানে মাজি লওঁ। আৰু এইফালে মইনাক দেখিলোঁ, মইনাই ধুই আছে মানে কুকাৰ, ভাত বনাব ৰেডি কৰিছা নেকি মইনা? মইনা নামাতাই দেখোন, ভাবিব বেয়া পাইছা নেকি? কুকাৰ ধুইছা, ভাত বনাবি নেকি? বঢ়িয়া, একদম ফেণ্টাষ্টিক নেকি? ফেণ্টাষ্টিক। আৰু এইফালে মানে বাৰীৰ পৰা ছিঙি আনিলোঁ ফ্ৰেছ ফ্ৰেছ বাংগাণ্ডা। ঐ মইনা, বাংগানা লাগছি, বঢ়িয়াকে ছিঙি আনিছোঁ, অলপমান বনা এই বেঙেনা, মানে ফ্ৰেছ খাদ্য না, এইবিলাক আকৌ সাৰ চাৰ নিদিয়া, ঘৰলৈ মানে ফ্ৰেছ বেঙেনা মানে ফ্লৰিকা নাৰ্চাৰীৰ পৰা আনিছিলোঁ মইনা, একদম টিপ টপ বনা বেঙেনা জোল নাকি ভাজি বনাবি? নাই, জোল বনাবি না ভাজি বনাবি? অ' ভাজি বনা, ভাজি বনা। আৰু এইফালে চাউল ওলাই আছে মানে আমাৰ কাৰণে ভাত ৰেডি হ'ব। চাউল শেষে হৈছে নেকি ভাই? আছে, দে দে ঠিক আছে। চব উতলি আছে মানে দালি একদম ভক ভকাই উতলি আছে, আৰু ছাইডত কাটি থৈছে পিঁয়াজ। পিঁয়াজ বা মইনাই কি কৰে এতিয়ালৈকে গম পোৱা হোৱা নাই। মইনা কি বেঙেনা ভাজি ভাজিত দিবা নেকি পিঁয়াজ? বেঙেনা ভাজি আচ্ছা। আৰু এইফালে মানে হাঁহে একদম কণী পাৰিছে পাঁচটা, এতিয়া মানে চাৰিটা মানুহ, পাঁচটা কণী, এটা ৰখি যাব, চাৰিটা খাম নেকি মইনা? অ' দালিত দিবা? অ' ৰেডি কৰিয়ে ধৰি দিছোঁ মানে মইনাই দালিত দিবৰ কাৰণে। মই কম তেওঁ মনত পৰিল নেকি? সেইটো মাথাত একো নাই নেকি মাল? হা, মাথাত মাল নাই? আজি ভিডিঅ' অলপমান আছে, কি দেখাব বাৰু আপোনালোকক মানে চেষ্টা কৰি আছো। এইফালে চাওক না গাইজ, য'ত আমি কঠীয়া পাৰিছিলোঁ, কঠীয়াবিলাক মানে মাটিত মানে শিপাই ধৰি লৈছে আৰু অলপ অলপকৈ মানে গাজি আহিছে। ধানবিলাক মানে ফাইনেলি এইফালে কঠীয়া হৈ গৈছে একদম পূৰা ৰাদি। ৰ'দটো মানে বৰ বেলেগ সাংঘাটি ৰ'দ দিছে, চ' একদম গাহৰিবিলাক পূৰা লাং খাই পৰি আছে এইফালে। আৰু চাওক না কি সুন্দৰকৈ শুই আছে গাহৰিবিলাক, আৰু একদম হাগি মুটি পূৰা চেৰেৰে হৌ কৰি পেলাই ধৰিছে, সেইটো বেলেগ কথা, পানী মাৰি দিলে চাফা হৈ যাব, কিন্তু একদম অতি সুন্দৰকৈ শুই আছে। আৰু এইফালে আছে দুটা হামছেয়াৰ পোৱালি অলপ আছে, কাৰোবাক লাগিলে মোক কণ্টেক্ট কৰিব, ইনষ্টাগ্ৰাম আইডি দিয়া আছে, ইনষ্টাগ্ৰামত মেছেজ কৰিলে হ'ল, আৰু ইনষ্টাগ্ৰামত মেছেজ কৰিলে মই ৰিপ্লাই কৰিম আৰু এড্ৰেছ দি দিম। আপোনালোকে আহি যদি পোৱালি লাগে হামছেয়াৰৰ একদম পিয়'ৰ ব্ৰীড আছে, আপোনালোকে লৈ ল'ব পাৰে। এইফালে চাওক মানে গাছ, ফাইভ মাহতে মানে য়ৰ্কশায়াৰৰ মানে পাঁচ মাহত পূৰা তিনিবাৰ হিট আহি গৈছে, আৰু হিটত থকাৰ কাৰণে এইফালে বৰ এটা লগাই দিছোঁ। ছাৰ্ভিছত আছে গাহৰিজনী এতিয়া, যোৱাকালি হিট আহিছিল, আৰু এইফালে এজনী আছে, এজনীৰো হিট আছে এতিয়া, এইটো হামছেয়াৰ বৰৰ লগত মানে লগাই দিছোঁ ছাৰ্ভিছত, আৰু এইফালে মানে য়ৰ্কশায়াৰটো য়ৰ্কশায়াৰ লগাই দিছোঁ, একদম মানে পূৰা মজা। এইফালে মানে নতুনকৈ যিটো পোৱালি দিছিলে মাকজনীয়ে মানে খুৱাই আছে সুন্দৰকৈ গাখীৰ, আৰু এইবিলাক পোৱালিৰ মানে চাৰিদিন হৈ গৈছে, আহাকালি পাঁচদিন হ'ব, আৰু পাঁচদিনৰ দিনাখনে মাৰিব লাগিব আইৰণ ইনজেকশ্যন ফেৰিটাছ।
আৰু এতিয়া লৈ লব লাগিব মানে এইফালে মানে বাল্টিং মানে খাদ্য ভৰাব লাগিব গাইজ মানে গাহৰিৰ চো বাল্টিংটো লৈ ল'লো পানী অলপ আছিল পানীখিনি খালী কৰি বাল্টিংটো লৈ যাওঁ ঘৰত মানে গৰমে বৰ বেলেগ জোৰোলা জোপোৰা কৰিছে গাইজ মানে কাম কৰা হ'ল একদম লাগি যায় ৰাতিপুৱাই শুই উঠি আহিছোঁ আহি একদম ৰ'দ এনেকুৱা দিছে মানে চকু একদম কোচ খাই যাবলগীয়া গাইজ কি কৰিব আৰু উপায় নাই খবৰ কেনেকুৱা এই নকবি ভাই এই গৰমত টুপিডাল কিয় পিন্ধি আছে ভাই এই ভাই কাম কৰা মানুহ না মোৰটো ভুলাই যায় এইফালে চাওক গাছ একদম পুৰা বৃষ্টিপাত আহি গ'ল ধাৰাসাৰ আৰু এইবিলাক দেখিছেনে গাছ এইবিলাক যে উলিয়াই থৈ দিছোঁ মানে ফাৰ্মৰ পৰা আহি এইবিলাক উলিয়াবলগীয়া হ'ল মানে উই পোকাই ধৰিছে গাছ এইফালে সোমাই আছিলে আৰু কুকুৰবিলাকে মুঠে তাৰমানে ডাইৰেক্ট যায় আৰু ওপৰত পৰা অলপমান উই পোকা ধৰিছে সেইকাৰণে অলপ উলিয়াই দিলোঁ কিন্তু আহি গ'ল এইফালে বৰষুণ আৰু ফাইনেলি বহি গ'লোঁ মানে ভাতৰ বাৰীত গাছ এইফালে চাওক একদম পুৰা লোকেল বেঙেনা মানে ঘৰৰে খাই মানে বৰ বেলেগ টেষ্টি লাগিছে আৰু আছে মানে এইফালে হাঁহৰ লোকেল কণী গাছ আৰু এইফালে লোকেল জ্বলা আজি মানে চব লোকেল আৰু লোকেল খানাৰ মানে টেষ্টেই বেলেগ বৰষুণো মানে এনেকুৱা দপদপীয়া দিছে একদম চোতালত পানী পুৰা ডোঙা বন্ধি গৈছে মানে মানে কি জানেনে গাইজ ভাতটো হৈ আহিলোঁ বৰষুণটো ধুনীয়াকৈ এৰি দিছে আৰু এইফালে মানে গাড়ীখন থোৱা ঘৰটো ফাইনেলি যোৱাকালি কমপ্লিট হৈ গৈছে আৰু গাড়ীখনত এনেকুৱা মানে আনকমন কভাৰ এটা লগাই ৰাখি দিছোঁ গাইজ মানুহে আনকমন না চ' এইফালে কেনেকুৱা লাগিছে একবাৰ কমেণ্ট কৰি আপোনালোকে জনাই দিয়ক আৰু এতিয়া মানে বৰষুণটো পৰিছে একদম ধুনীয়া টাইমত মানে এইফালে পানী পৰা নাই মানে মজা আৰু গাইজ আৰু এই ফেনবিলাকত মানে বৰ বেলেগ আলন্ধু লাগিছিলে আলন্ধু মকৰাজাল লাগি একদম মানে ফেনৰ এইবিলাক ক'লা হৈ গৈছে চ' অলপমান চিকচিকাই থাকিবৰ কাৰণে এফালে মানে ধুই দিলোঁ গাইছ আৰু এতিয়া শুকাই গৈছে মানে ফিটিং কৰিব লাগিব ফেনৰ মুণ্ডাটো মানে খুলি পেলাই থৈ দিছোঁ এইফালে দীঘলীয়াকৈ মামাৰ বিচনাত আৰু এইফালে মামা হৈ আছে মামাৰ মানে অলপ এই সেইদিনাখন হাঁহৰ মাংস হোৱাৰ পৰা অলপ পেটৰ মানে প্ৰব্লেম হৈ আছে চ' মামা কি ঢিলা হৈছে নেকি ইঞ্জিন ইঞ্জিন ঢিলা আৰু পাটনাৰ গৈছিল অলপ পথাৰৰ ফালে বোকাৰে একদম লুতুৰ পুতুৰ হৈ আহি গৈছে কি কৰিলে ভাই পথাৰত মাছ পুখুৰী সিঁচবা গৈছিলি নেকি পুখুৰী সিঁচবা যাওঁতে পুখুৰী সিঁচিলি এখৰা তাৰপিছত মাছ নাপালো এখৰা পুতি থৈ আহিলো আচ্ছা বৰষুণে আকৌ পানী ভৰ্তি হৈ গ'ল নি পুখুৰীত উৎসা এয়া বঢ়িয়া আৰু মানে মই যাব ওলালো গাছ মানে গাহৰিৰ দানা খতম হৈছে মানে ফিড আনিবলৈকে হোলচেল দোকানলৈকে গৈ আছো আৰু এফালে গাড়ী ৰাদি চিধা চলো ভাই খানা আনিব গাহৰিৰ খানাটো লৈ আহ যাই অ' থাকবি আকৌ ঘৰত কৈছিলো তুমি মালটো নোহোৱাব লাগবো না নেকি অলপ দিন মানে ভুজিয়া খাই ল'ব প্ৰথমতে গাহৰি আছে টোটেল মানে 30টা আৰু 30টা গাহৰিক মানে 30,000 টকাৰ দানাৰে যায় মোটামুটি 3 মাহ 3 মাহতকৈ একদিনো ওপৰত নাযায় আৰু মোটামুটি আধা বেগ মাল আছে কিন্তু বতৰৰ কণ্ডিশ্যন বেয়া গাছ বৰষুণ আহি গ'লে এইফালে যাবও নোৱাৰিম ৰাস্তাটোতো অলপমান বোকা হয় চ' জলদি যাবলৈকে ওলাই গ'লোঁ মানে বহুত ভাবি চিন্তি থকা নাই আধা বেগ দানাৰেনো কি হ'ব তো চলো নাই কিবা নাই আৰু ৰ'দটো মানে একদম বৰ ভীষম ওলাই গ'ল চ' লগাই লৈছোঁ এইফালে ছানগ্লাছ চকু একদম জ্বালা জ্বালা পৰা পৰি লাগে আৰু এইফালে ড্ৰাইভৰে মাৰি আছে চাধা ঐ ভাই চাধা বহুত নাখাবি আৰু তিৰপালখন মানে ইয়াতে উঠাই দিছোঁ গাড়ীত মানে কথা আছে গাছ বৰষুণ দিলে গোটেই ভিজি যোৱাতকৈ এইফালে উঠাই দিলোঁ তিৰপাল ইয়াতে বান্ধি দিম মানে আৰু চলো ভাই জল্দি কৰ আৰু এই ভাই মানে হৈছে মোৰ পাৰ্মানেণ্ট ড্ৰাইভাৰ গাইজ য'তে গ'লেও এই ভাই গাড়ীখন লৈ যাওঁ গাড়ীও একদম বৰ বেলেগ চলাই গাইজ মানে পকাই পকাই উঠে ভাই গাড়ীখন শিকাবি না মোক গাড়ীখনে কিন্তু শিকাবি একদম অ'কে আৰু একদম ফাইনেলি ওলাই দিলোঁ মানে ৰ'দৰ মাজে মাজে মঙলদৈ টাউনলৈকে মানে ফিট আনিবলৈকে গাহৰি
আৰু মানে গাড়ীত মাল লোড হৈ গ'ল, এই মালটো যে দেখিছে এইটো আটা বনালে যিটো গুদা ওলাই গেছ মাছৰ মাটি বুলি কয়, এইটো লৈ লৈছোঁ পুৰা দহ বেগ মানে মিঠা পায়, আৰু এইফালে পিক ফিট 15টা ৰেডি কৰি থৈ দিছে, পিক ফিট লৈছোঁ মই, গডৰেজৰ দাম লৈছে এইফালে 1480 টকা, আৰু এইফালে এতিয়া ইয়াৰ পৰা মালটো উঠাওঁ অলপমান কমত পোৱা যায়, সেইকাৰণে মাল এতিয়া মানে পুৰা লোডিং চলি আছে এইফালে গাড়ীত, আৰু বস্তুৰ দাম মানে এনেকুৱা বাঢ়িছে লকডাউনৰ পৰা গাইজ, মানে মানুহসকলৰে জুৰুলা জোপোৰা হৈ গৈছে। এই যিটো পিক ফিট মই লৈছিলোঁ আগতে মানে এইটো লৈছিলোঁ মই 1250, এতিয়া 1450তকৈও বেছি, মানে কিমানখিনি বাঢ়িছে চাওক, ফাৰ্মাৰৰ অৱস্থা মানে বেয়া হৈ গৈছে ফিটখিনি গাইজ, আৰু অলপমান যদি দামটো কমি যায় তেতিয়াহ'লে ভাল হ'ব। চৰকাৰলৈকে অলপমান অনুৰোধ জনাইছোঁ যে আমাৰ নিচিনা ফাৰ্মাৰ চলিব লাগিলে অলপমান ফিডৰ দামটো কমাওক ছাৰ। আৰু এইফালে মাল হৈ গৈছে ফুল লোডেড গাড়ীত, কিন্তু ৰাস্তাত পৰিব পাৰে, ঐ ড্ৰাইভাৰ মাল লৈ নামিয়া, এইফালে ৰছী লগা, নহ'লে মাল পৰি যাব পাৰে, জলদি লগা ৰছী। মোৰ প্ৰশ্ন কৰবো কি চলি বিচাৰে চাইচোন তই একবাৰ, মানে গাড়ী হৈ গৈছে ফুল লোড শ্ব', ৰাস্তাত ৰিক্স ল'ব নোৱাৰি, মানে ৰাস্তাৰ পৰা মাল সৰি পৰিব পাৰে, সেইকাৰণে মানে বান্ধা ব্যৱস্থা কৰি আছে এফালে। গিৰিজ ভাই, ঐ গিৰিজ ভাই, দে ভাল চিন্তা কৰিছা ভাই, আনিব গৈ মানে একদম জ্বালা হৈ গৈছে, বুম জাষ্ট নাও গাড়ীখন সোমাইছে, আৰু গাড়ীখনৰ পৰা মান আনলোড কৰি আছে এফালে। মাল আনলোড কৰি চিধা পাই গ'লোঁ আহি মানে ফাৰ্ম হাউচ, আৰু মানে আজি বৰষুণো দিছিলে, চ' কিবা এটা গেলপেনি গৰম পেলাইছে মানে গাইজ, গেলপেনি গৰমত মানে অৱস্থা বৰ বেয়া হৈ গৈছে, আৰু বাকী যিয়ে নহওক মানে এতিয়া ফাৰ্ম হাউচত আহি গাহৰি খুৱাব লাগিব ফিড। আৰু মই মানে আপোনালোকক কৈছোঁ, টোটেল মাল আনিছোঁ মই 30,000 টকাৰ মালৰ ভিতৰত আছে মোৰ পিক ফিড, গডৰেজৰ আছে 10 বেগ, আৰু মিলিং মাকৈটো আছে 10 বেগ, প্লাছ মাছৰ মাটি যিটো আটা বনাওঁতে গম ধানৰ পৰা যিটো গুদা ওলাই সেই গুদাটো আনিছোঁ 10 বেগ, এতিয়া টোটেল 30 বেগ মাল, আৰু গৰুৰ কাৰণে 2 বেগ চাপৰ আনিছোঁ, 30 বেগ মাল টোটেল মোৰ গাহৰিৰ কাৰণে আনিছোঁ, এই 30 বেগ মালেৰে মোটামুটি 3 মাহ কমপ্লিট কৰিব পাৰিম, 3 মাহতকৈ 1-2 দিন যায় যদি বেছিকৈ যাব, এতিয়া সঠিক ৰিজাল্টটো মই আপোনালোকক দিব নোৱাৰিম, মোটামুটি ধৰক 3 মাহ, আৰু এই 3 মাহত মানে এইখিনি পইচা লাগেই, আৰু মোৰ গাহৰি আছে টোটেল 30টা গাহৰিয়ে 30,000 টকাত মানে 3 মাহ খাই গাইছ, মানে কম খাব নিদিয়ে গাহৰিয়েও, আৰু বাকী যিয়ে নহওক মানে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰি দিওঁ বুলি ভাবিছোঁ, যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক এণ্ড কমেণ্ট কৰি মোক জনাই দিয়ক যে ভিডিঅ'টো কেনেকুৱা পাইছে বাৰু, আৰু মোৰ চেনেলত যদি ভিডিঅ' নতুনকৈ চাই আছে ছাবস্ক্ৰাইব বাটনটো দবাই দিয়ক, লগত থকা বেল আইকনটো দবাই দিয়ক, টিল দেন টাটা বাই বাই।